নমস্কাৰ শ্ৰদ্ধা ছাৰ-বাইদেউসকল ইতিমধ্যে যেহেতু প্ৰত্যেকখন বিদ্যালয়লৈকে টেবলেট পঠোৱা হৈছে আৰু আমি ইতিমধ্যে আমাৰ বিদ্যালয়তো ইতিমধ্যে এনেকুৱা ধৰণৰ টেবলেট আমি পাইছো টেবলেটটো ইয়াতে লিখা আছে গেলেক্সি টেব ধুনীয়াকৈ আপোনালোকে দেখা পাব গেলেক্সি টেব A7 লাইট এটা আপোনালোকে দেখা পাইছে এতিয়া এই টেবলেটটো কেনেকুৱা ধৰণৰ হয় বা ভিতৰত কি আছে এই কথাখিনি আপোনালোকক ক'বৰ কাৰণে চেষ্টা কৰিম প্ৰথমতে এতিয়া আমি এটো ওপেন কৰিবৰ কাৰণে চেষ্টা কৰিম এটো আমি বৰ সুন্দৰকৈ এনেকুৱা ধৰণে খুলিছো খোলাৰ পিছত আমি টেবলেটৰ ভিতৰ এটা টেবলেটটো দেখিবৰ কাৰণে পাম এটো হৈছে এই টেবলেটটো আপোনালোকে চাওক এটো তেনেকুৱা ধৰণৰ টেবলেট আপোনালোকে দেখা পাইছে এফালে মোবাইল ক্যামেৰা আছে আৰু এফালে ডিসপ্লেখন 16.5 ইতিমধ্যে আপোনালোকক এই কথাখিনি জনাইছো তে ইয়াৰ লগত আৰু কি ভিতৰত আহিছে সেইখিনি দেখাবৰ কাৰণে চেষ্টা কৰিম বাহাটোত কি আছে প্ৰথমতে যদি আমি এনেকুৱা ধৰণে চাবৰ কাৰণে চেষ্টা কৰো এফালে উপৰ ফালে গলে আমি ইয়াতে দেখা পাম এইডাল হৈছে চাৰ্জাৰ কেবল আৰু এটা হৈছে চাৰ্জাৰ তাৰ পিছত ঠিক এইফালে আছে আমাৰ এই ইয়াতে ভিতৰত আপোনালোকে চাওক এটা পিন আছে এই পিনটোৰ জৰিয়তে আমি যেহেতু সিম লগাব লাগিব এই সিম লগাবৰ কাৰণে পিনটো আছে আৰু বেলেগ আৰু মেটেৰিয়েল ইয়াতে নাই তাৰ পিছত এই আৰু ইয়াতে আৰু এটা বস্তু আছে মই এটা কভাৰ আছে কভাৰটো মই আপোনালোকক দেখাবৰ কাৰণে চেষ্টা কৰিম এটো এনে মানে টেবলেটটো ভৰাই থৈ দিব পাৰা কৰি এটা ইয়াতে কভাৰ এটা আছে এতিয়া এটো আপোনালোকে ইয়াৰ পিছত আৰু লগত আৰু এটা আছে ইয়াতে দিবৰ কাৰণে ব্যৱহাৰ কৰিবৰ কাৰণে এখন ডিসপ্লে দিয়া হৈছে এই ডিসপ্লে মানে এখন কি কয় টেম্পাৰ গ্লাছ এখন দিয়া হৈছে এতিয়া এটো আমাৰ এই যিসকল ছাৰ-বাইদেউৱে এন্ড্ৰইড মোবাইল ব্যৱহাৰ কৰে আমাৰ সকলোৱে যেটো এন্ড্ৰইড মোবাইল ব্যৱহাৰ কৰে অন কৰিবৰ কাৰণে ইয়াতে আমাৰ অন সুইচ আছে পাৱাৰ বটমৰ সুইচ আছে এটো এটা আমি এই ক্লিক কৰাৰ লগে লগে আমাৰ এটো আপোনালোকে চাওক এই Samsung Galaxy বুলি আহিব আৰু এটো এন্ড্ৰইড এটো এটা ধৰণৰ অন হ'ব অন হোৱাৰ পিছত এটা কথা হ'ল আপোনালোকে যেতিয়া এটেন্ডেন্স দিব ইয়াত কি কৰিব লাগিব এটেন্ডেন্স দিয়াৰ আগতে এইটো যেহেতু আমাৰ অকল মোবাইল টেবলেটটো হে আছে এই টেবলেটটো ৰানিং হ'বৰ কাৰণে বা আমি যিকোনো নেটৰ লগত জড়িত কাম কৰিবৰ কাৰণে ইয়াত আমি এখন সিম ভৰাব লাগিব আৰু সিমখন ভৰাব লাগিব এইফালে সিম ভৰোৱাৰ এই মানে এই টেবলেটটো যেতিয়া এনেকুৱা ধৰণে ধৰিব আঘাতে আপোনালোকৰ সিম ভৰোৱাৰ ইয়াতে ঠাই আছে ইয়াতে আপোনালোকে সিম ভৰাব লাগিব আৰু এই সিম ভৰাবৰ কাৰণে যেটো এই কেৰে খুলিব এইটো আপোনালোকে ইতিমধ্যে জানে ইয়াৰ ভিতৰত আছে এই খুলিবৰ কাৰণে যেটো পিন আছে পিনটো ইয়াতে আছে এই পিনটো উলিয়াই লৈ আপোনালোকে দেখা পাইছে এইটো ইয়াতে পিন ভিতৰত দিয়া হৈছে এই পিনটো উলিয়াই লৈ আপুনি এটো খুলিব লাগিব আৰু ইয়াত এই টেবলেটটো ব্যৱহাৰ কৰিবৰ কাৰণে আপোনালোকক কি লাগিব এখন সিম লাগিব অৰ্থাৎ ইয়াতে আপুনি এখন সিম ভৰাব লাগিব আৰু সিমখন ভৰোৱাৰ পিছতহে আপুনি ইয়াতে কামখিনি কৰিব পাৰিব কাৰণ যেহেতু নেটৰ কথা থাকিব এতিয়া এই ইয়াতে কি আছে অকমান ওচৰত আহিব স্যাৰ ইউজ পিন আফটাৰ ৰিসেট ইয়াতে এটা পিন দিব লাগিব এই পিন মানে ৰিস্টাৰ্ট কৰাৰ পিছত পিন দিব লাগিব পিন কিন্তু এতিয়ালৈকে আমাক কোৱা হোৱা নাই এই ইয়াতে কিবা এটা পিন দিব লাগিব কি পিন দিব লাগিব নিশ্চয় অফিচৰ ফালৰ পৰা জনোৱা হ'ব বা পৰৱৰ্তী পৰ্যায়ত নিৰ্দেশনা আহিব কাৰণ আমি বৰ্তমান টেবলেটটো আজি পাইছোহে যেহেতু আমি ইয়াৰ ভিতৰলৈকে আৰু যাব এই কাৰণে পৰা নাই কাৰণ ইয়াতে ওপেন হোৱাৰ লগে লগে এই ইউজ পিন আফটাৰ ৰিস্টাৰ্ট বুলি কোৱা হৈছে অৰ্থাৎ এটা পিন নিশ্চয় জেনেৰেট কৰি থৈ দিয়া আছে সেই পিনটো ইউজ কৰাৰ পিছতে আমি এই টেবলেটটো ইউজ কৰিব পাৰিম গতিকে তাৰ ক্ষেত্ৰত আমাক এতিয়া কি লাগিব এখন সিম লাগিব সিমখন আমি আপোনালোকৰ বিদ্যালয়ৰ যি নেটৰ সিম মানে বেছি ভাল নেটৰ স্পীড ভাল সেই সিম ল'ব গতিকে ছাৰ-বাইদেউসকল আজি আপোনালোকক জাস্ট টেবলেটটো দেখুৱালো এইখন হৈছে ইউজাৰ মেনুৱেল কেনেকুৱা ধৰণে ইউজ কৰিব লাগে সেই কথাখিনি ইয়াতে আপোনালোকৰ আছে কোড কেনেকুৱা ধৰণৰ ফাংচন কেনেকুৱা কোনফালে কি কৰিব লাগিব সাৰ্চ কেনেকুৱা ধৰণে দিব লাগিব সেই কথাখিনি আছে আৰু এইখন হৈছে জেনাৰেল ইউজাৰ মেনুৱেল ডিটেইলছ কথাখিনি ইয়াতে লিখা আছে আৰু সাৰ্চ দিবৰ কাৰণে আমাৰ এই যিডাল কেবল দিছে কেবলডাল হৈছে আমাৰ USB যিডাল দিছে USB ডাল আমাৰ চাব আপোনালোকে টাইপ C দিয়া হৈছে এডাল USB ডাল টাইপ C সেইটো আপোনালোকে দেখিছে টাইপ C আমাৰ এইটো কোড লগাব লাগিব এতিয়া আমি এইটো লগাব লাগিব এই সাৰ্চ দিয়া এটা পইণ্ট আছে এইটো হৈছে এইটো ধৰণে হ'ল আৰু এই যেটো মোড এই মানে USB মোডটো আমি জানো আমি মোবাইল ব্যৱহাৰ কৰিছো ইয়াতে লগাব লাগিব ইউজ কৰিব লাগিব কৰি আমি যেতিয়া কাৰেন্টত এই দিয়াৰ লগে লগে এটা চাৰ্জ হ'ব কাৰণে আৰম্ভ কৰিব গতিকে এইখিনিয়ে জেনেৰেল কথা আচলতে টেবলেট বুলি আপোনালোকৰ ভয় খাবলগীয়া কোনো কথা নাই এটা এন্ড্ৰইড মোবাইলে সেইটো মাত্ৰ ডাঙৰ কৰি বনোৱা হৈছে আমাৰ যেটো পকেটত লগোৱা এন্ড্ৰইড মোবাইল সেই এন্ড্ৰইড মোবাইলটোৰ নিচিনা এটা ফাংচন থাকিব ইয়াত মাত্ৰ কি কৰা হৈছে অকমান ডাঙৰ কৰি বনোৱা হৈছে যেটো শিক্ষক-শিক্ষয়িত্ৰীসকলে আপত্তি কৰিছিল আমি আমাৰ নিজৰ মোবাইলৰ জৰিয়তে এটেন্ডেন্স দিব নিবিচাৰো বা আমাৰ প্ৰাইভেচি
যাব বুলি গতিকে সেইটো কি কৰা হৈছে ইয়াতে আপোনাৰ কোনো ধৰণৰ ব্যক্তিগত তথ্য নাথাকিব আপুনি ইয়াতে কি কৰিব লাগিব এইটো জৰিয়তে সিম এখন দি আমি কামখিনি কৰিব লাগিব কিন্তু ইয়াতে এটা জিমেইল লাগিব এই জিমেইলটো আপোনালোকে স্কুলৰ যিটো জিমেইল অৰ্থাৎ বিদ্যালয়ৰ যিটো জিমেইল সেইটো দিব পাৰ্সোনেল ইমেইলটো ইয়াতে ব্যৱহাৰ নকৰিব যেটো আপোনালোকৰ বা আমি পাৰ্সোনেল যিখিনি ডাটা শেয়াৰ হ'ব বা সেইটো এটা ভয় আছিল গতিকে ইয়াত আমি আমাৰ যিটো পাৰ্সোনেল ইমেইল সেইটো ব্যৱহাৰ নকৰি স্কুলৰ যিটো ইমেইল আছে এই ইমেইলটো ব্যৱহাৰ কৰিম গতিকে সদা সাহেবসকল এইটো আপোনালোকক ব্যৱহাৰ কেনেকৈ কৰিব লাগে পৰৱৰ্তী বুজত দেখুৱাম আজি পেকেটটোৰ ভিতৰত ক'ত কি আছে অৰ্থাৎ আনবক্সিং কৰি আপোনালোকক দেখুৱালো আশা কৰোঁ আপোনালোকে এইখিনি নিশ্চয় উপকৃত হৈছে আৰু ভিডিঅ'টো ইনফৰ্মেটিভ বুলি ভাবিলে আগলৈকে ফৰৱাৰ্ড কৰিব ধন্যবাদ সকল আমাক আটাইখিনি সামগ্ৰীৰ লগত এনেকুৱা এটা বস্তু দিয়া হৈছে এতিয়া এই বস্তুটো কি আপোনালোকক দেখুৱাবৰ কাৰণে চেষ্টা কৰিম এইটোৰ এই মুখটোত আছে আমাৰ টাইপ সি আৰু এইফালে কি আছে অকমান খালি ঠাই আছে অৰ্থাৎ এইটোত আমি কি কৰিব লাগিব এইটো আমাৰ OTG বুলি ক'ব পাৰো অৰ্থাৎ ইয়াত আমি পেন ড্ৰাইভ লগাই আমি এইটো আমাৰ ধৰা হল কিবা কাৰণত আমি কম্পিউটাৰ কিবা কাম কৰিলো ঘৰত কিবা কাম কৰিলো বা কিবা আমি ডাউনলোড কৰি ললো পেন ড্ৰাইভত ডাউনলোড কৰাৰ পিছত পেন ড্ৰাইভটো আমি ইয়াতে লগাই দিব পাৰিম লগাই দিয়াৰ পিছত এই OTGটো আমি ইয়াতে এই মানে এই টাইপ সি এই মুখটো আমি যদি ইয়াতে লগাম অকন ওচৰ আহিব এতিয়া চাওক এইটো এটা কানেকচন হৈ গল ইয়াতে পেন ড্ৰাইভটো থাকিল পেন ড্ৰাইভৰ ভিতৰত আপোনাৰ যিখিনি সামগ্ৰী আছে সামগ্ৰীখিনি ইয়াতে শো হ'ব অৰ্থাৎ কিবা কাৰণত আমি মোবাইলত ডাউনলোড কৰিলো কিবা কৰিলো ক'বাত আপুনি কিবা কাম কৰিলে কিবা এটা ফাইল ফৰমেট বনালে কম্পিউটাৰত ক'ত পঠাবলগীয়া হ'ল পেন ড্ৰাইভত ভৰাই আনিলে ইয়াতে পেন ড্ৰাইভটো ইয়াতে এই মুখটোত লগাই দিলে লগাই দিয়াৰ লগে লগে আৰু এই এইটো এনেকুৱা খোলা থাকিব ইয়াতে যেতিয়া লগাই দিয়াৰ লগে লগে ইয়াতে আহি যাব আৰু এই ডাটাখিনি ইয়াৰ পৰা আপুনি ইয়াতে কপি কৰিব পাৰিব এইটো হৈছে OTG এইটো মই আপোনালোকক দেখুৱালো তাৰ পিছত আৰু এটা আছে এইটো হৈছে এইখন হৈছে টেম্পাৰ গ্লাছ ইতিমধ্যে মই টেম্পাৰ গ্লাছৰ কথা কৈছো এইখন আপোনালোকে নিজে নলগাব কম্পিউটাৰ মোবাইলৰ য'ত বিক্ৰী কৰে তাত গৈ লগাব এইখন সন্মুখত লগাব লাগিব যাতে আমি আঙুলিৰে লাই থকাৰ ফলত এইটো যাতে বেয়া হৈ নাযায় কিবা কাৰণ ডিসপ্লেখন যাতে বেয়া হৈ নাযায় স্কেচ নপৰে তাৰ কাৰণে এইটো আপোনালোকৰ এইটো দিয়া হৈছে তাৰ পিছত আৰু এটা দিয়া হৈছে এটা হৈছে হেডফোন এটা আপোনালোকে সকলোৱে জানে ব্যৱহাৰ ইতিমধ্যে কৰিছে কিবা কাৰণত আপুনি এই ইয়াৰ জৰিয়তে কিছু ধৰ এই ক্লাছৰুমতে বহি কৰি আছে ছাত্ৰ ছাত্ৰীয়ে ক্লাছ কৰি আছে মনে মনে কিবা এটা শুনি ল'ব আপুনি এইটো হৈছে আমাৰ হেডফোন জেনাৰেল আমাৰ এটা হেডফোন এই আৰু কাণত লৈ জানিব লাগে হ'ল কিন্তু ইয়াতে এটা কথা আছে এই যিটো সামগ্ৰী দিছে এই সামগ্ৰীটো মই আপোনালোকক দেখুৱাই দিওঁ ইয়াৰ কাৰণে হয়তো যদি দিছে কৰবাত ভালে আছে যদি দিয়া নাই আমি এটা বেলেগ সামগ্ৰী কিনিব লাগিব ইয়াতে চাওক আমাৰ মোবাইল এই যিটো আমাৰ এই যিটো আমাৰ টেবলেটৰ ক'ত লগাব লাগিব এইটো ইয়াতে লগাব লাগিব ইয়াতে লগাব নালাগে ইয়াতে লগাব লাগিব আকৌ কেতিয়াবা কি হয় আমাৰ যদি এই পইণ্টটো বেয়া হৈ যায় এনেকুৱা ধৰণৰ আকৌ টাইপ সি সৰু পইণ্ট এটা কিনিব পাৰি ইয়াতে টাইপ সি থাকিল পিছফালে আকৌ এনেকুৱা ধৰণৰ স্পিকাৰটো লগাই দিব পাৰি এনেকুৱা ধৰণৰো আছে যদি আপোনালোকৰ এই হেতু লগাব পাৰে নতুবা যদি এইটো লগাব পাৰে ইয়াতে আপোনালোকে লগাই দিলে লগাই লৈ যিখিনি কথা শুনিবলগীয়া আছে শুনিব পাৰিব এইটো হ'ল এনেকুৱা ধৰণৰ তাৰ পিছত আৰু এটা দিছে এইটো কি এইটো হৈছে কভাৰ অৰ্থাৎ ইমান দামী বস্তু এটা আপোনালোকক স্কুলত যেহেতু দিছে যাতে পৰিয়ে হওক কিবা কাৰণতে হওক নষ্ট হৈ নাযায় তাৰ কাৰণে এইটো কভাৰ দিয়া হৈছে ইয়াত আপোনালোকে আপোনালোকৰ টেবলেটটো বৰ সুন্দৰকৈ এইখিনি ঠাইত থব লাগিব এই ঠাইখিনি থব লাগিব ক'ত থব লাগিব এইটো ইয়াতে এনেকুৱা ধৰণে এইটো বহাই দিলে বস ইয়াতে এইটো আপোনালোকৰ টেবলেটটো ব্যৱহাৰ বহি থাকিল আৰু এইটো এনেকুৱা ধৰণে থাকিল অৰ্থাৎ কিবা কাৰণত যদি পৰিলেও যাতে মানে একো এই ডিসপ্লে ভাঙি নাযায় বা পটকে নষ্ট হৈ নাযায় তেনেকুৱা ধৰণে কৰা হৈছে এইটো এনেকুৱা ধৰণে থাকিল বস এইটো এনেকুৱা ধৰণে এতিয়া ফটো তুলিব লাগিলেও ফটোৰ কেমেৰাৰ যিখিনি ঠাইখিনি খালি হৈ আছে ফটো আপোনালোকে এনেকুৱা ধৰণে তুলিব পাৰিব গতিকে সদা সাহেবসকল এইখিনিয়ে হ'ল এই মোবাইলটোৰ এই মানে টেবলেটটোৰ কথা আপোনালোকে পৰৱৰ্তী বুজাত আৰু ডিটেইলছ ক'বৰ কাৰণে চেষ্টা কৰিম সদা সাহেবসকল নলিনী কান্ত ডেকা নামৰ ইউটিউব চেনেলটো হৈছে এটি শিক্ষামূলক ইউটিউব চেনেল এই চেনেলটোৰ জৰিয়তে আমি শিক্ষক ছাত্ৰ ছাত্ৰী অভিভাৱক আৰু বিদ্যালয়ৰ কাৰণে উপযোগী কিছু ভিডিঅ' প্ৰস্তুত কৰিবৰ কাৰণে চেষ্টা কৰোঁ আপুনি যদি প্ৰথমবাৰৰ কাৰণে এই চেনেলটো চাইছে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু অল নটিফিকেশ্যন প্ৰেছ কৰি থ'ব